মাজনী, অ মাজনী, তুমি স্কুলত কেতিয়া যাবা? পাপা পাপা, মই স্কুলত যাব ওলাইছো। হয় নেকি? মাজনী, তুমি কিবা অলপ খাই যোৱা। পাপা, মোৰ ভোক লগা নাই, নাখাওঁ দিয়া। মোৰ গাটোও ভাল নহয় আৰু মূৰটোও বৰ বিষাইছে অ। মাজনী, চাওঁ চাওঁ কি হৈছে। তোমাৰ গাটো বেয়া যদি স্কুলত যাব নালাগে দিয়া আজি। পাপা, আজি মই স্কুলত যাবই লাগিব, এইফালে মোৰ এক্সামো আহি আছে আৰু আজি ইংৰাজী ছাৰে ইম্পৰ্টেণ্ট কুৱেশ্যন দিব, নগ'লে মোক গালি পাৰিব। মই যাওঁ পাপা। হয় নেকি, যোৱা তেতিয়াহ'লে, কিন্তু সাৱধানে যাবা। হ'ব পাপা, মই যাওঁ। বাই পাপা, মই যাওঁ। যোৱা মাজনী, বাই বাই। এইটোচোন নৰেণৰ ছোৱালী আন পাই ফোন কৰচোন। হেল্ল' নৰেণ দা, আপোনাৰ ছোৱালীজনী ৰাস্তাত পৰি আছে, আপোনাৰ ছোৱালীটোৰ কিবা হৈছে? সোনকালে আপুনি কাম কৰক, এই সোনকালে মেডিকেলত নিয়া ব্যৱস্থা কৰক। ঠিক আছে, এইখিনি সহায়ৰ বাবে তোমাক বহুত ধন্যবাদ। মেডাম, মোৰ ছোৱালীজনী ৰাস্তাতে মোৰ ঘূৰাই পৰি হৈছে, কি হৈছে চাওক। ঠিক আছে, আপুনি অলপ বাহিৰত বহক। মাইনা ৰখা, তোমাৰ একো হোৱা নাই দিয়া। মই দুটা লিখি দিছোঁ, আপুনি পৰীক্ষা কৰি লৈ আহক। হ'ব। আপোনাৰ ছোৱালীজনৰ ব্ৰেইন টিউমাৰ হৈছে। এতিয়া মই কি কৰিব লাগিব কওকচোন। আপুনি অপাৰেশ্যন কৰিব লাগিব, অপাৰেশ্যনৰ কাৰণে আপোনাৰ 10 লাখ টকা খৰচ হ'ব। ইমান টকা মই ক'ত পাম? আপুনি চেষ্টা কৰক, ছোৱালীজনীক বচাব লাগিলে অতি সোনকালে 10 লাখ টকা ৰেডি কৰক।
আপনার ছালীজনী চেঞ্জ আছে, আপনি লই যাব পারে এটা। ঠিক আছে বাৰু। পাপা পাপা মই কি হৈছে? নাই ও একো হোৱা নাই। মোক মেডিকেলত কিয় নিছিলা? এনে তুমি অকণমান মুখটো ঘূৰাইছিলে নহয়, সেইকাৰণে নিছিলো। ভাল হৈ যাব নহয়, দেখোন হৈ দিয়া ভাল হৈ যাব। আহা মাজনী, এই ৰবা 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 দেই, চাওঁ তুমি এতিয়া শুই থাকা দেই, আৰু এইটো তুমি পিন্ধিবা হা, মোৰ অকণমান কাম আছে, মই বাহিৰৰ পৰা শুই থাকিবা দেই। মই এতিয়া কি কৰোঁ, ইমান টকা মই ক'ৰ পৰা যোগাৰ কৰোঁ? মই দেখোন ঘৰ মাটি বিক্ৰী কৰিলেও নহয়। এটা কাম কৰোঁ, মই নৃপেনৰ ওচৰলৈ যাওঁ, সি কিজানি মোৰ ঘৰ মাটিখিনি কিনেই, এইটো কৰাই ভাল হ'ব। নিপেন, অ নিপেন, অ আপুনি আপুনি কিয় আহিছে কওকচোন? মই বৰ ডাঙৰ বিপদত পৰিছোঁ। বিপদ? কি ডাঙৰ বিপদ? মোৰ ছোৱালীজনীৰ ব্ৰেইন টিউমাৰ হৈছে, তাৰ কাৰণে মোৰ বহুত টকাৰ প্ৰয়োজন, আৰু আৰু মোক টকা এনেই নালাগে। মই মোৰ ঘৰ মাটিখিনিকে বিক্ৰী কৰিম। কিমান লাগে আপোনাক? মোক 10 লাখমান টকাৰ প্ৰয়োজন। আপুনি সেইখিনি মাটি 10 লাখ টকা কেনেকৈ পাব? মই 6 লাখ টকাই দিম, আৰু যদি হয় আপোনাৰ মাটিৰ নথি পত্ৰবোৰ মোক চহী কৰি দি যাব। অনুগ্ৰহ কৰি আপুনি মোক অলপ বঢ়াই দিয়ক। নাই নাই, মই দিব নোৱাৰোঁ। কি কৰোঁ মই এতিয়া, এইখিনিকে লোৱা ভাল হ'ব। কি কৰিব, হ'বনে নহয়? প্লিজ, মই আপোনাৰ ভৰিত ধৰিছোঁ, মোক আপুনি অকণমান বঢ়াই দিয়ক। ৰ'ব ৰ'ব, কি কৰিছে? ঠিক আছে, আপোনাক চাই মই 1 লাখ টকা বঢ়াই দিছোঁ আৰু। ঠিক আছে, মই সকলো নথি পত্ৰ চহী কৰি আপোনাক দি যাম। ঠিক আছে। ইয়াত মাটিৰ সকলো নথি পত্ৰ আছে, আৰু মই ইয়াত চহী কৰি দিওঁ। ঠিক আছে, আপুনি চহীটো কৰক, মই পইচা লৈ আহিছোঁ। ঠিক আছে, এইখিনি সহায়ৰ বাবে আপোনাক বহুত ধন্যবাদ, মই আহোঁ এতিয়া। মাজনী, অ মাজনী, অ পাপা, মই শুই আছো। মাজনী, ঠিক আছে দিয়া। পাপা, তুমি ইমান সময় কো কৈছিলা? মোৰ অলপ কাম আছিল মাজনী, এইখিনি মই ইয়াতে থৈছোঁ হা। পাপা, ইয়াত কি আছে? কাইলৈ তোমাক ডক্তৰৰ ওচৰলৈ নিব লাগিব নহয়, তাৰ বাবে মই ইয়াত অলপ পইচা থৈছোঁ। পাপা, তুমি ইমান পইচা ক'ত পালা? মাজনী, তুমি এইবোৰ চিন্তা কৰিব নালাগে, মই সকলো ব্যৱস্থা কৰিছোঁ নহয়। তুমি এতিয়া এটা কাম কৰা, মই অকণমান বাহিৰত যাওঁ, তোমাৰ ঔষধবিধ শেষ হৈছে, সেইটো মই লৈ আহিম হা, আৰু মই যাম আৰু আহিম, দেৰি নকৰোঁ, ইয়াতে এইখিনি থৈছোঁ, তুমি শুই থাকা। হ'ব পাপা, সোনকালে আহিবা। তুমি শুই থাকা দেই, এইখিনি ইয়াতে থৈছোঁ হা, তুমি শুই থাকা, শুই থাকা, মই সোনকালে আহিম দেই, শুই থাকা।
আজি নরে নাইছিল তার মাটি বাড়িখিনি গোটাই বিক্রি করে পেলে ছোৱালীটো এনে বলে ব্ৰেণ্ড টিউমার মই সুযোগ পাই 7 লাখ টকাত গোটাইখিনি কিনি পেলালো কি সেইকাৰণে ভাল লাগি আছে ঠিক আছে তেতিয়াহ'লে আমি যাওঁ এতিয়া হ'ব দে ভাই আমি যাওঁ এতিয়া যায় নেকি চাদা খাই যা নালাগে দে ঠিক আছে যা বাই মাজনী দুজন মানুহ আহি মুখত কাপোৰ বান্ধি আহিছিল আৰু পইচাখিনি লৈ গৈছে কি মই এতিয়া কি কৰোঁ এই ছোৱালীজনীক মই কেনেকৈ বচাম আৰু মই ইমান টকা ক'ত পাম মই এতিয়া কি কৰোঁ হে ভগৱান এতিয়া মই কি কৰোঁ আৰু মই ইমান টকা ক'ত পাওঁ যি হয় হ'ব তাইক মই হস্পিটেললৈ লৈহে যাওঁ বোলা মাজনী আমি এতিয়া ডক্টৰৰ ওচৰলৈ অঁ আপুনি আহিছে মই মহা বিপদত পৰিছোঁ মেডাম যিখিনি টকা মই যোগাৰ কৰিছিলোঁ ঘৰ মাটি বিক্ৰী কৰি সেইখিনি সকলো চুৰি হৈ গ'ল মই এতিয়া কি কৰোঁ মেডাম মোক এটা উপায় দিয়ক মেডাম মোৰ হাতত কি উপায় আছে পইচা নহ'লে মই কি কৰিম তেতিয়াহ'লে মোৰ হাততো কোনো উপায় নাই মোৰ এটা কিডনী দিবলৈ মই সাজু আপুনি অপাৰেশ্যন ৰেডি কৰক ঠিক আছে আপুনি মোৰ লগত আহক আমাৰ যিখিনি ফৰ্মেলিটি আছে সেইখিনি ৰেডি কৰি পেলাই আপোনাৰ অপাৰেশ্যনটো কৰিম শুনকচোন চৰি আপোনাৰ ছোৱালীজনীক বচাব নোৱাৰিলোঁ তাই এতিয়া অপাৰেশ্যন থিয়েটাৰত আছে Ah